নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা বিশেষ কাৰণত ভিডিঅ'টো বনালোঁ চ' আপোনালোকে মন কৰিব আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যোনখিনি গেট ফ'ৰ প'ষ্ট আছে সেই প'ষ্টখিনিৰ বাবে আপোনালোকৰ যদি কোৱালিফিকেশ্যন যদি বেছি হয় কিছুমান পষ্টৰ কাৰণে দিয়া আছে ক্লাছ এইটতকৈ বেছি হ'লে নহ'ব এলিজিবল নহয় বুলি তাতে দিয়া আছে আপোনালোকে এডভাৰ্টাইজমেণ্টটোত আপোনালোকে দেখা পাইছে বহুত ষ্টুডেণ্ট দেখা গৈছে যে আগৰ যোনটো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আছিলে তাতে বহুত ষ্টুডেণ্টে আচলতে গ্ৰেট ফ'ৰ এক্সামত এমপ্লয়মেণ্ট এক্সেঞ্জত আচলতে তেওঁলোকে ক্লাছ টেন পাছ বুলি দি পেলাই গ্ৰেট ফ'ৰ এক্সামত বহি পেলাই চাকৰিবিলাক ল'লে ডিগ্ৰী পাছ কৰা ল'ৰা ল'ৰা ছোৱালীবিলাকে কিছুমান ষ্টুডেণ্টে ছ' সেইকাৰণে আচলতে এইবাৰ আচলতে ডিগ্ৰী থকাসকলে গ্ৰেট ফ'ৰ এপ্লাই নকৰিব প্ৰব্লেম ডাঙৰ প্ৰব্লেমত পৰি যাব নহ'লে ঠিক আছে আপোনালোকে খুবেই মন কৰিবলগীয়া কথা যোনখিনিয়ে ডিগ্ৰী পাছ কৰিলে তাতকৈ বা বেছি পাছ কৰিছে তেওঁলোকে যাতে গ্ৰেট ফ'ৰ এক্সামৰ কাৰণে আবেদন নকৰে কাৰণ আপোনালোকৰ প্ৰব্লেমটো নিজৰে হ'ব পাছত ইয়াতে আপোনালোকে নিউজ এটা আহিছে আপোনালোকে এবাৰ চাই লওক আপোনালোকে ধৰিব নোৱাৰিব পাৰে সেইটো কাৰণে মই নিউজটো গাই দিছোঁ আপোনালোকে জাষ্ট নিউজটো শুনি ল'ব চৰকাৰৰ নিযুক্তি পৰীক্ষাত অখৎ পন্থা ৰোধৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰিলে অধ্যাদেশ ঠিক আছে এইটো আপোনালোকে দেখা পাইছে এইকেইটা কিন্তু সৰু সৰু আখৰবিলাক দেখা নাপাব সেইটো কাৰণে মই গাই দিম অপৰাধ বিচাৰৰ বাবে থাকিব বিশেষ আদালত ঠিক আছে পৰীক্ষাৰ প্ৰক্ৰিয়াত অসৎ পন্থা ষড়যন্ত্ৰত জড়িতসকলক দহ বছৰ পৰ্যন্ত কাৰাদণ্ড দহ কোটি টকা পৰ্যন্ত জৰিমনা এইটো তিনি নৱেম্বৰৰ নিউজ হয় ঠিক আছে পূৰ্ব ঘোষিত এক লাখ নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে নতুনকৈ কেইবা হাজাৰ পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পোৱাৰ সময়তে ইয়াৰ বাবে অনুষ্ঠিত হ'বলগীয়া ৰাজহুৱা বাছনি পৰীক্ষাত সম্ভাব্য সকলো অনিয়ম ৰোধৰ পদক্ষেপ হিচাপে ৰাজ্য চৰকাৰে এক অধ্যাদেশ জাৰি কৰিছে বিষায়িনী বিভাগৰ তৰফৰ পৰা বিধায়িনী বিভাগৰ তৰফৰ পৰা যোৱা ছাব্বিছ অক্টোবৰত প্ৰকাশ কৰা ৰাজপত্ৰিত অধিসূচনা যোগে এই অধ্যাদেশখনৰ কথা কোৱা হৈছে অসম ৰাজহুৱা পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ পন্থা ৰোধৰ ব্যৱস্থা অধ্যাদেশ দুহেজাৰ তেইছ চনৰ দুহেজাৰ তেইছ নামৰ এই অধ্যাদেশখনৰ জৰিয়তে নিযুক্তি সংক্ৰান্তীয় ৰাজহুৱা বাছনি পৰীক্ষাত জড়িত সোতৰটাৰো অধিক অনুষ্ঠানত সামৰি লোৱা হৈছে সেইমৰ্মে অসম লোকসেৱা আয়োগ গুৱাহাটী উচ্চ ন্যায়ালয় তৃতীয় চতুৰ্থবৰ্গ ৰাজ্যিক নিযুক্তি পৰিষদ মাধ্যমিক শিক্ষা পৰিষদ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ ৰাজ্যিক আৰক্ষী নিযুক্তি পৰিষদ শিক্ষকৰ বাবে টেট পৰীক্ষা চিকিৎসা আৰু স্বাস্থ্য নিযুক্তি পৰিষদ অসম অভিযান্ত্ৰিক সেৱা নিযুক্তি পৰিষদ অসম মহাবিদ্যালয় সেৱা নিযুক্তি পৰিষদ ৰাজহুৱা নিগম প্ৰতিষ্ঠান আদিৰ অধি অধীনস্থ পৰীক্ষা ৰাজ্যিক অনুদানপ্ৰাপ্ত বিশ্ববিদ্যালয় ৰাজ্য চৰকাৰ গঠিত বা নিয়োজিত যিকোনো পৰীক্ষাৰ বাবে দায়িত্ব দায়িত্বপ্ৰাপ্ত সং সংস্থা বা কৰ্তৃপক্ষ আদি অধ্যাদেশখনৰ অন্তৰ্গত হ'ব উল্লেখ যে ৰাজ্যপাল ওলাব চান্দ কাটাৰিয়া স্বাক্ষৰিত অধ্যাদেশখন সমগ্ৰ ৰাজ্যখনৰ বাবে কাৰ্যকৰী হ'ব বুলি কোৱা হৈছে সেই অনুসৰি ৰাজহুৱা ৰাজহুৱা বাছনি পৰীক্ষাত প্ৰশ্নকাকত ফাদিল বা ফাদিলৰ চেষ্টা প্ৰত্যক্ষ পৰোক্ষভাৱে প্ৰাৰ্থীক পৰীক্ষা কেন্দ্ৰত সহায় কৰাকে ধৰি সকলো অসৎ পন্থা আৰু কৌশলত জড়িতসকলৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব এই ক্ষেত্ৰত পৰীক্ষক তথা পৰীক্ষা প্ৰক্ৰিয়া সম্পাদন কৰা সং সংশ্লিষ্ট কৰ্তৃপক্ষই ৰেহাই নাপাব আৰু তেওঁলোকক দায় দায়বদ্ধ কৰা হ'ব অধ্যাদেশখনৰ অধীনত এই অপৰাধসমূহ বিচাৰ কৰাৰ বাবে গুৱাহাটী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ সতে আলোচনাৰ ভিত্তিত অতিৰিক্ত জিলা আৰু ছেচন ন্যায়াধীশ বা তাতোতকৈও উচ্চ পৰ্যায়ৰ আদালতত নটক বিশেষ আদালত হিচাপে ঘোষণা কৰা হ'ব অধ্যাদেশখনৰ দহ নং দফা অনুসৰি ৰাজহুৱা পৰীক্ষাৰ দায়িত্ব নিস্ত কোনো পৰীক্ষকে অখৎ পন্থাত সহযোগ কৰিলে নগদ এক লাখ টকা জৰিমনাসহ তিনি বছৰ কাৰাবাক খাটিব লাগিব আনহাতে অখৎ পন্থাৰ বাবে ষড়যন্ত্ৰ বা উৎসাহিত কৰা পৰীক্ষকসহ যিকোনো লোকৰ ক্ষেত্ৰত সৰ্বাধিক পাছৰ পৰা দহ বছৰ পৰ্যন্ত কাৰাদণ্ড আৰু দহ লাখৰ পৰা দহ কোটি টকা পৰ্যন্ত জৰিমনাৰ বিধান ৰখা হৈছে মন কৰিবলগীয়া যে এই অপৰাধত জড়িতসকল জামিনবিহীন গোচৰত অভিযুক্ত হ'ব আৰু এনে অপৰাধসমূহ উপ আৰক্ষী অধীক্ষকসহ ওপৰৰ পৰ্যায়ৰ আৰক্ষী বিষয়াৰ জৰিয়তে তদন্ত কৰা হ'ব অভিযুক্তসকলৰ সাৱৰ অ অস্ৰাৱৰ বা সা সম্পত্তি বিক্ৰী কৰি হ'লেও তেওঁলোকৰ পৰা জৰিমনা আদায় কৰা হ'ব চ' খুবেই ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে যোনখিনিয়ে ডিগ্ৰী পাছ কৰিছে তেওঁলোকে গেট ফ'ৰ একজামত এপ্লাই নকৰিব কাৰণ আপোনালোকৰ প্ৰব্লেমটো যাতে নহওক মই সেইটো কাৰণে এই নিউজটো সকলোকে দি দিব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ